चलता था वो, हमको कल की फिक्र सताती, वो बस आज का जश्न मनाता, हर लम्हे को खुल के जीता था वो। कहाँ से आया था वो, छूके हमारे दिल को, कहाँ गया उसे ढूंढो। সংস্থ শুনি নিশ্চয় ভাল লাগিল। মুভিজ কোনখন আছিল? ট্রেড ইট, আমির খান যেটো ক্যারেক্টার আছিল বহুতেই রোমাঞ্চকর আছিল। তোমালোকেও এবার ক্লাস 11 পাইছা, এই সময়খিনিও তোমালোকর বাবে বহুতেই রোমাঞ্চকর। কিন্তু তার মধ্যে একটা কিন্তু আছে, বহুতেই ক্রুশিয়াল আৰু কনফিউজিং হয়। মানে ফার্স্ট কনফিউজন আহে যেটা তুমি ক্লাস 10 পাস করে ক্লাস 11 পোৱা, কোনটো স্ট্রিমত এডমিশন লম, সায়েন্স কমার্স নে আর্টস। যদি কেনেবাকৈ সায়েন্সত লৈছা, সেকেন্ড কনফিউজন আহিব, বায়োলজি মেইন লম নে ম্যাথস মেইন লম। পিছত মেথছত মাৰ্কছ কম আহিলে বায়'লজিয়ে মেইন আছিল আৰু মোৰ, বা বায়'লজিত কম আহিলে তেতিয়া ক'বা কি মেথছে মেইন আছিল। পিছত এনেকৈয়ে মানে কি হ'ব, 90% ষ্টুডেণ্টে এই দুটা কনফিউজনত মানে কনফিউজনত ভোগে আৰু। আচ্ছা, ভুগি থকাৰ পিছত এক্সামে আহি পায়, শেষত না মেডিকেল না ইঞ্জিনিয়াৰিং না এখন ভাল কলেজত মেজর পাই। যেটা মানে কি হবে, তার প্রসেসটা সকলতে টাফ হয়ে পড়ে, এটা কমন হয় মানে কটুয়ে নহয় তার। সো মোর ফার্স্ট এডভাইস হল, কনফিউজিংত না থাকিবা। তুমি যে সাবজেক্ট পড়া ভালকৈ পড়া, সকলতে স্কোপ আছে। সিনসিয়ারলি নপঢ়িলে তুমি ভাল সাবজেক্ট এটা লোৱা, ডাঙৰ সাবজেক্ট এটা লৈছা, তুমি তোমাৰ মতে আৰু মানে এইটো ভাল সাবজেক্ট, কিন্তু তাতে স্কোপ নাথাকে। তুমি যদি ভালকৈ নপঢ়া আৰু ভালকৈ পঢ়িলে যি সাবজেক্টে নপঢ়া কিয় তাতে স্কোপ আছে। ঠিক আছে, সো মোৰ নাম হ'ল প্ৰশান্ত গগৈ, পিএইচডি ইন কেমিষ্ট্ৰি ফ্ৰম NIT শিলচৰ। মই তোমালোকৰ কেমিষ্ট্ৰি ক্লাছ ল'ম। মোৰ ছেকেণ্ড এডভাইচটো হ'ল, শুনা, যে যিকোনো পঢ়াৰ আগত চিলেবাছটো জানিব লাগিব। চ' চিলেবাছ ইজ ভেৰি মাচ ইম্পৰ্টেণ্ট। মোৰ থাৰ্ড এডভাইচ হ'ল গ্ৰুপ ডিছকাশ্যন। যেতিয়া মোৰ লাইভ ক্লাছেছবোৰ শেষ হ'ব, মানে
তাৰ পিছত গ্ৰুপ ডিছকাশ্যন কৰিবা। আৰু গ্ৰুপ ডিছকাশ্যন কৰিবলৈ আমাৰ মাজত হেল্পিং এটিটিউড থাকিব লাগিব, কিন্তু মানে ইজনে সিজনক সহায় কৰা। তোমালোকৰ মাজতে হ'ব এইটো, তোমালোকৰ ষ্টুডেণ্টৰ মাজতে হ'ব। চ' মোৰ ফৰ্থ ইম্পৰ্টেণ্ট পইণ্টটো হৈছে হেল্পিং এটিটিউড থাকিব লাগিব। কেতিয়াবা আমাৰ মাজত এনেকুৱা হয়, কিছুমান টপিক এজনে বুজি পালে আনজনে বুজি নাপায়। একে ষ্টুডেণ্টে বহি আছোঁ আমি মানে, কিন্তু আমাৰ কেতিয়াবা কি হয়, কেপচাৰিং কেপাচিটিটো কেতিয়াবা কম হয়, বা কেতিয়াবা কিছুমান বস্তু মিছ হৈ গ'লে, এটা দুটা ৱৰ্ড মিছ হৈ যায়, কেতিয়াবা বস্তুটো মানে কি হয় আমি বুজি নাপাব পাৰোঁ, মানে কেতিয়াবা হ'ব পাৰে। চ' বুজি নাপালে কি হ'ব, বুজি নোপোৱাজনক মানে বুজি পোৱাজনে বুজাব লাগিব, কিন্তু মানে সহায় কৰিব লাগিব। আৰু বুজি নোপোৱাজনে কিন্তু নিজৰ ইম্প্ৰুভমেণ্টৰ বাবে হাৰ্ডৱৰ্ক কৰিব লাগিব। যদি হাৰ্ডৱৰ্ক নকৰা নহয় তেতিয়াও সেইটো হেল্পিং এটিটিউড নপৰিব, কিন্তু মানে বুজি যদি নাই পোৱা সি হাৰ্ডৱৰ্ক কৰিব লাগিব, আৰু বুজি নোপোৱাজনক বুজি পোৱাজনে বুজাব লাগিব। ঠিক আছে, তো হাৰ্ডৱৰ্ক মানে কেনেকুৱা নহয় আৰু, কণ্টিনিউচ হাৰ্ডৱৰ্ক থাকিব লাগিব। তুমি আজি হাৰ্ডৱৰ্ক কৰিলা, তাৰপিছত কালি এৰি দিলা, তেতিয়াও নহ'ব কিন্তু। চ' এইকেইটা পইণ্ট কৰিলেও মানে এতিয়াৰ কাৰণে, পিছত আৰু মই পইণ্টবিলাক ডিছকাছ কৰিম, কিছুমান কথা ক'ম, আমি কথা কৈ কৈ পঢ়িম, তেতিয়ালৈ ৰাখি দিম বাৰু কেইটামান পইণ্ট, হ'ব নাই। চ' এইকেইটা পইণ্ট মানাৰ উপৰিও শেষত আজিৰ কাৰণে সকলোতকৈ ইম্পৰ্টেণ্ট পইণ্ট এটা কওঁ, বেলেঞ্চিং অফ লাইফ। কেমেষ্ট্ৰি তোমালোকে পঢ়িবলৈ পাবা, বেলেঞ্চিং অফ কেমিকেল ইকুৱেশ্যন, মানে আমি যিকোনো প্ৰব্লেম চল্ভ কৰাৰ আগতে কিন্তু কেমিকেলৰ যিবিলাক ইকুৱেশ্যন আছে মানে সেইবোৰ আমি চল্ভ মানে বেলেঞ্চ কৰিলোঁ। ঠিক আছে, তো আমি বেলেঞ্চ কৰিলোঁ, কিন্তু লাইফৰ বাবেও বেলেঞ্চিংটো ইম্পৰ্টেণ্ট। যেনে ধৰা কেতিয়াবা এনেকুৱা হয় মাৰ্কছ কম পালে বা আশা কৰা ধৰণে ৰিজাল্ট নহ'লে ছুইচাইড কৰে, আজিকালি এইটো বহুত ডাঙৰ সমস্যা হৈ পৰিছে। মানে মই সেইকাৰণে আজি এইটো এই ইন্ট্ৰডাকশ্যন ক্লাছৰ থ্ৰুৱেদি মই বুজাব গৈ আছোঁ যে কেতিয়াবা আমি কি হয় কিছুমান এনেকুৱা ডিপ্ৰেশ্যনত ভুগি পেলাই বা যেনেকুৱা নহওক ছুইচাইড কৰিবৰ কাৰণে লয়, মানে সেইজনৰ বাবে কি হয় মাৰ্কছটো লাইফতকৈ ডাঙৰ। যদিও কলেজ বা ইউনিভাৰ্চিটিত ছিট পাবলৈ মাৰ্কছটো দৰকাৰ, কিন্তু লাইফতকৈ কেতিয়াও ডাঙৰ হ'ব নোৱাৰে। কেতিয়াবা ফেইলাৰ হ'ব পাৰোঁ, ফেইলাৰ হ'লেহে শিকিম আমি, কেতিয়াবা উইনাৰ হ'ম, কেতিয়াবা ফেইলাৰ হ'ম। আচলতে কি জানা, জীৱনটো এনলেছ লাৰ্ণিং প্ৰচেছ হয়। আমি শিক্ষক হৈও সদায় নতুন নতুন মানে বা কিছুমান কথা আমি নিজৰ ইম্প্ৰুভমেণ্টৰ বাবে অহৰ্নিশে আমি চেষ্টা কৰি থাকোঁ মানে, বা শিকিব চেষ্টা কৰি থাকোঁ। ফেইলাৰ বা উইনাৰ হ'ল লাইফৰ এটা এপিচোড টাইপ, মানে এটা এপিচোডত তুমি ফেইল হ'লে নেক্সট এপিচোডত পাছ হ'বা। ঠিক আছে, চ' মই আজি এইখিনিতে সামৰিছোঁ। নেক্সট ক্লাছত আমি মই বেছি দীঘলীয়া নকৰোঁ মানে, চ' এইখিনিতে মই এইখিনি কথা ক'বলৈ এইখিনিতে মই শেষ কৰিম মানে। চ' নেক্সট ক্লাছত আমি ষ্টাৰ্ট কৰিম এটা নতুন চেপ্টাৰ। আৰু তেতিয়ালৈ বাই বাই, থেংক ইউ।